চাইকেলেৰে ভাৰত ভ্ৰমণ বিশ্বনাথৰ যুৱকৰ সুদীৰ্ঘ সাত মাহৰ অন্তত উপস্থিত হল নিজ গৃহ চহৰ বিশ্বনাথ। চাইকেলেৰে সমগ্ৰ দেশ ভ্ৰমণ কৰি সুদীৰ্ঘ সাত মাহৰ অন্তত পুনৰ নিজ গৃহ চহৰ বিশ্বনাথত উপস্থিত হৈছে দুঃসাহসী চাইকেল আৰক্ষী ৰুবু কোচ। কেৱল চাইকেলখনকে সাৰথি কৰি এক দুঃসাহসী যাত্ৰা সমাপ্ত কৰি সাত মাহৰ অন্তত বিশ্বনাথত উপস্থিত হোৱা যুৱকজনক অভিনন্দন জ্ঞাপন কৰিছে বিশ্বনাথবাসীয়ে। উল্লেখ্য যে যোৱা এক জানুৱাৰীত বিশ্বনাথৰ গড়েহাগী গাঁৱৰ তিনিজন যুৱকে পৰিৱেশ ৰক্ষাৰ সজাগতাৰ বাবে চাইকেললৈ যাত্ৰা আৰম্ভ কৰিছিল। বিশ্বনাথৰ পৰা তিনিজন যুৱকে যাত্ৰা আৰম্ভ কৰিয়ে প্ৰথমে উপস্থিত হৈছিল কন্যাকুমাৰীত। কন্যাকুমাৰীত উপস্থিত হৈ তিনিজন যুৱকৰ ভিতৰত দুজন যুৱক এই যাত্ৰাত সফল হ'ব নোৱাৰি উভতি আহিল পুনৰ নিজ গৃহলৈ। কিন্তু মনত বান্ধি লোৱা অদম্য সাহসেৰে ৰুবু কোচ নামৰ যুৱকজনে হাৰ নামানিলে। ৰুবু কোচে অকলে পুনৰ নিজ চাইকেলখনকে সাৰথি কৰি কন্যাকুমাৰীৰ পৰা যাত্ৰা কৰিলে গোৱালৈ, পিছত গোৱাৰ পৰা ৰাজস্থান, হিমাচল প্ৰদেশ, জম্মু কাশ্মীৰ আৰু অৱশেষত জম্মু কাশ্মীৰৰ পৰা বৃহস্পতিবাৰে উপস্থিত হল নিজ গৃহ চহৰ বিশ্বনাথ চাৰিআলিত। সুদীৰ্ঘ সাত মাহৰ অন্তত বিশ্বনাথ চাৰিআলিত উপস্থিত হোৱা ৰুবুৰ এই সাফল্যই নিশ্চয়কৈ আন কেইবাজনকো অনুপ্ৰাণিত কৰিব। যাত্ৰাটো আৰম্ভ কৰিছিলোঁ বিশ্বনাথ চাৰিআলিৰ পৰা। তাৰ পৰা আমি তিনিজনে আৰম্ভ কৰিছিলোঁ, মোৰ লগত নমিত বৰ্মন আৰু সীমান্ত কুমাৰ বৰুৱা আছিল। আমি কন্যাকুমাৰী গ'লোঁ। তাৰপৰা কন্যাকুমাৰীত আমি মানে বহুতো সমস্যাৰ সন্মুখীন হ'লোঁ। তেতিয়া মানে ইহঁতকেইটাই গোটেইকেইটাই মিলি পেলাই ডিচাইড কৰিলোঁ যে কোনোবা এটাই কণ্টিনিউ কৰিব লাগিব। তাৰপৰা সিহঁত দুটাই গিভ আপ কৰি দিলে। তাৰপৰা মই কণ্টিনিউ কৰিলোঁ। তাৰপৰা মই এনেকৈ গোৱা হৈ পেলাই, ৰাজস্থান হৈ পেলাই, দিল্লী হৈ পেলাই জম্মুলৈ ওলালোঁ, হিমাচল হৈ পেলাই লক্ষ্ণৌ হৈ পেলাই বিহাৰ হৈ পেলাই এতিয়া মানে মই ইয়াত আহি পাইছোঁহি আৰু সাতমাহ চলি আছে। জানুৱাৰী 1 তাৰিখে যোৱা যেতিয়া বিশ্বনাথৰ পৰা কাজী ইছলামৰ ৰিপৰ্ট নৰ্থ ইষ্ট নাও।